নির্বাচনমান আগতে কৈছিলোঁ কংগ্ৰেছ এখন দুমন্ত নাও হৈ পৰিছে, কংগ্ৰেছ নিক্ষেপ হৈ যাবলৈ গৈ আছে। আৰু ইয়াৰ কাৰণটোৱে হ'ল ৰাহুল গান্ধী, ইয়াৰ কাৰণটোৱে হ'ল পৰিয়ালকেন্দ্ৰিক যিটো ৰাজনীতি, আৰু ইয়াৰ কাৰণটোৱে হ'ল অন্যতম ৰাজ্যত থকা কংগ্ৰেছৰ নেতৃবৰ্গৰ কেৱল মই কৰি পেলাই যিটো তেওঁলোকে মই অৰ্থাৎ মোৰ প্ৰতিবিলাকে ময়ে কৰিলোঁ, অকল ময়তে যিটো থাকিল এইটো ময়ে বুলি এটা গানো ওলাইছে, ময়টো ময়ে বুলি এটা ওলাইছে যে সেইটোৱে চলি থাকিল কংগ্ৰেছৰ, আৰু সেইটো কাৰণে কংগ্ৰেছ আজি খতম হ'বলৈ গৈ আছে। এইটো কংগ্ৰেছৰ আজি ইমান দিনৰ তেওঁলোকৰ চৰকাৰ চলোৱা সুবিধা পাইছিল দেশৰ লগতে ৰাজ্যখনত, বহুত তেওঁলোকে আজি কাম কৰিব পাৰিলেহেঁতেন, কিন্তু নকৰিলে বা ৰাইজক ঠগবাজ ৰাজনীতি কৰি পেলাই তেওঁলোকে মানে ৰাইজক আবহাৱ হৈ থাকিল বা ৰাইজক পিছুৱাই ৰাখিছিল। আৰু এটা ৰাজনীতি কংগ্ৰেছে খুব ভালকৈ খেলিব জানিছিল, সেই ভয় ভাবুকি ৰাজনীতি যে আমুক আহিলে আমুক কৰিব, একদম বাঘে ধৰিব বা একদম শিয়ালে টানি লৈ যাব, এই যিটো সাধুকথাৰ দৰে এটা ৰাজনীতি, এইবোৰ কৰি পেলাই তেওঁলোকে ৰাইজক ভুল পথে পৰিচালিত কৰিছিল। ৰাইজ আজি বুজি উঠিছিলে যে প্ৰকৃতাৰ্থত দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত আজি উন্নয়ন হৈছে, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমি নোপোৱা কিবা এটা আমি পাবলৈ এতিয়া গৈ আছোঁ। আৰু চৰকাৰ এখনে ইচ্ছা যদি কৰে অসম্ভৱটো সম্ভৱ মানে হ'ব পাৰে, এইটো আমাৰ বিজেপি কেন্দ্ৰীয় ৰাজ্য চৰকাৰে প্ৰমাণ কৰি দেখুওৱাৰ পিছত ইতিমধ্যে ৰাইজে প্ৰতিপন্ন হৈছে, আৰু যাৰ কাৰণে ভাৰতীয় জনতা পাৰ্টীৰ বা মিত্ৰজোঁটৰ পক্ষত আজি ভোটদান কৰিছে। চাওক, আমি বহুত ভোটত আমি জয় হ'ব লাগিছিল, কিন্তু আমি এটা বৃহৎ পৰিমাণত হ'লেও ভোটত আমি জয় হ'ম। ইয়াত আমি অকণমান ভোট কমাৰ কাৰণ অন্য একো নাই, ইয়াত এচাম ইণ্টেলেকচুৱেল বুলি ক'ব পাৰি, ইণ্টেলেকচুৱেল বা বেছি জ্ঞানী মানুহে বিভিন্ন ধৰণৰ এটা প্ৰচাৰ অপপ্ৰচাৰ কৰিব চেষ্টা কৰিল, আৰু গৌৰৱ গগৈ হৈ তেওঁলোকে ভিতৰকে এটা প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিছিল, সেইটো অপচেষ্টা। তেওঁলোকে ভাবি তেওঁলোকে জানিব লাগে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া 400তকৈ অধিক আসন লৈ পেলাই তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'বলৈ গৈ আছে। অসমত ইয়াত দক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই গুলি নুফুটা বোম নুফুটা ধৰ্ণা প্ৰতিবাদ আজি 3 বছৰে হ'ল, ধৰ্ণা প্ৰতিবাদ পুলিচৰ গুলিত, উগ্ৰপন্থী গুলিত পুলিচ নিহত একেবাৰে নোহোৱা হৈ পৰিছিলে এই অসমখনত। এনে এটা কেতিয়াও দৃশ্য আমি ভাৰতৰ স্বাধীনতা হোৱাৰ পিছৰ পৰা বা 40 বৰ্ষ ধৰি আমি দেখা নাছিলোঁ। এই এনে এটা পৰিৱেশত যেতিয়া শান্তি আহিল, ইয়াত ক্ৰমান্বয়ভাৱে উন্নয়ন হৈছে, ব্ৰহ্মপুত্ৰৰ ওপৰত আমি কেইখন দলং অকল নিৰ্মাণ কৰাই নহয়, চাহবাগানৰ অঞ্চলত বিদ্যালয় নিৰ্মাণ কৰাই নহয়, লাইনৰ ৰাস্তা নিৰ্মাণ কৰাই নহয়, গ্ৰাম্যাঞ্চলৰ ৰাস্তা নিৰ্মাণ কৰাই নহয়, বিভিন্ন বিশ্ববিদ্যালয়, বিভিন্ন নতুন মেডিকেল কলেজ, বিভিন্ন প্ৰত্যেক জিলাতে নিৰ্মাণ হ'বলৈ গৈ আছে থকা এটা দৃশ্য, বা ইণ্টেলেকচুৱেল চৌকল ইণ্টেলেকচুৱেল মানুহে জ্ঞানী ব্যক্তিসকলে দেখা পাইছিল, তৎসত্ত্বেও তেওঁলোকৰ এটা আকুলগ্ৰস মনোভাৱ। তেওঁলোকে বাওঁপন্থী মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ঠিকে কৈ আছে যে তেওঁলোকে বাওঁপন্থী চিন্তাধাৰা লোক, তেওঁলোকে লোকৰ হিংসা কৰে, আৰু এই হিংসা কৰি তেওঁলোকে অকণমান ভোট বিভাজন কৰা অপপ্ৰচেষ্টা চলাইছিল। আংশিক সংবাদ মাধ্যমেও ইয়াত সহায় কৰিছিল, আৰু এচাম মানে সামাজিক মাধ্যমৰ লগত জড়িত পডকাষ্ট কৰা লোক, ইউটিউবাৰ, এই এনেকুৱা লোকসকলেও অপপ্ৰচাৰ এটা চলাইছিল বা অপচেষ্টা এটা চলাইছিল গৌৰৱ গগৈক জিকোৱাকে। কিন্তু গৌৰৱ গগৈ কোনো এংগেলৰ পৰা কি ভিত্তিত যোৱা লোকসভা সমষ্টিৰ ৰাইজক না কোনোদিনে কিবা এটা দিছিল, না তেওঁ কোনোদিনে কিবা এটা দিব পাৰিব, না দিলেহেঁতেন, না তেওঁ চৰকাৰ হ'লহেঁতেন। এই এচাম ভাল যিসকল সঁচা অৰ্থত অসম আইনমাতৃ দেশখনৰ বিকাশ বিচাৰিছিল, সঁচা অৰ্থত হৃদয়ৰ পৰা ৰাইজৰ ভাল বিচৰা লোকসকলে এই কথা চিন্তা কৰি পাইছিল যে তপন গগৈ ডাঙৰীয়া সাংসদগৰাকী ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটৰ হয়, আৰু তেওঁ যিহেতু নিশ্চিতভাৱে জয় হ'বলৈ গৈ আছে, আৰু জয় হোৱা আমি ভোটটো আমি এনেই আমাৰ বহুমূলীয়া ভোটটো আমি বেলেগলৈ নিদিওঁ, আমাৰ অপচয় নকৰোঁ, এই কথা চিন্তা কৰি আমাৰ বৃহৎ সংখ্যক লোকে আমাক সমৰ্থন জনালে। কিন্তু সকল ইণ্টেলেকচুৱেল লোকে কেলৈ কৰি আছিল আগৰ পৰা তেওঁলোকে কৰে, এইবাৰো তেওঁলোকে এটা চেষ্টা চলাইছিল, সকল ইণ্টেলেকচুৱেল মানে জ্ঞানী যিসকল বেছি জ্ঞানী লোকসকলে তেওঁলোকে অকণমান অপপ্ৰচাৰ এটা চলাইছিল গৌৰৱ গগৈ সমৰ্থনত, কিন্তু সাফল্য নহ'ল। মোহিনী সমষ্টিত আপুনি কিমান লিখ দিব? মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰথম দিনাখনৰ পৰা মোক ভোটদান হোৱা দিনাখনৰ পৰা সুধি আছিল কিমান ভোটত আমাৰ মৈনী সমষ্টিৰ পৰা লিড মানে তোমাৰ ফালৰ পৰা দিব পাৰিবা। মই মাননীয় মুখ্যমন্ত্ৰীক তেতিয়াৰ পৰা কৈ আছিলোঁ যে 18,000-20,000 ভোটৰ ব্যৱধানত, হয়তো তাতকৈ অধিক হ'ব নকমে, এই এনে এটা বৃহৎ পৰিমাণত ভোটত ব্যৱধানত জয় কৰাম, আৰু এয়া মই আছোঁ 18,000-20,000 ভোটত, আৰু দুদিন অপেক্ষা কৰক। মোৰ মতে
ওঠৰ বিশজনকৈ বেছি ভোটত আৰু সাংসদ তপন কুমাৰ গগৈ ডাঙৰীয়াক আমি বৃহৎ পৰিমাণৰ ভোটত আমি জয় কৰিব পাৰিম আমাৰ মৰিগাঁও সমষ্টিৰ পৰা।